আজি আমি যাবলৈ আহিছো মাক জে দুয়ো মোৰ মাৰ ঘৰলৈ জানি কিয় কলে আজি যেহেতু মাদাৰ্ছ ডে আৰু একচুৱেলি 15 মে'ত মোৰ মাৰ জন্মদিন আৰু 15 মে নাহন কোনবা কিবা হৈছে ৱেডনেছডে ৱেডনেছডে হৈছে কাৰণে আমি দুজনী যাবলৈ দিয়া হ'ব তো আজি ইন এডভান্স মাক আজি মাদাৰ্ছ ডে দিয়ে ছাৰপ্ৰাইজ দিম মায়ে গম নাপায় আৰু ৰাতিপুৱা ছোৱালী দুজনীয়ে মোক ছাৰপ্ৰাইজ দিলে মোৰ বহুত ভাল লাগিলে আৰু মোৰ ল'ৰা শুয়ে আছে আমি আহোঁতে সি গমেই নাপায় আমি ওলাই আহিছোঁ বুলি এতিয়া প্ৰায় বাজিছে আপোনাৰ কেইটা বাজিছে 1:24 তো 1:24 হৈছে আমি এতিয়া যাওঁ 2:00 পাই যাম চাগে 3:00 বাজিব মহৰ আতংক বহুত হৈছে দেই গৰম দিন আহিলে মানে মোটোৱে আঠুৱা পাৰিব লাগে কিন্তু দেই আঠুৱা সকলোৱে পাৰি হ'ব লাগে আঠুৱা পৰা হেবিট নাই অ মইতো আঠুৱা পাৰি হওঁ তো মোৰ একো টেনচন নাই মোৰ নহ'লে একদম ইহঁতৰ সদায় আঠুৱা নাপাৰে আৰু গুড নাইট এইবিলাক লগৰ বস্তুবিলাক ইউজ কৰাতকৈ নহয় একচুৱেলি আঠুৱা পাৰি হওঁ ছেফটি হয় জানা কৈ আছো এতিয়া মাক লগ কৰিবলৈ মায়ে নাজানে এতিয়া কি হ'ব আমি গৈ পেলাই মাক ছাৰপ্ৰাইজ দিম আগতে ফুডবিলাক ৰখিম অ ফুডবিলাক সোমাম মাৰ ফেভৰেট বস্তু আমি কিনিম বেছিকে লাগিলে নি আমাৰ আম্মা লগাটো কান্দি কিনে বেছি ভাল পায় কান্দিয়ে থাকে আজি মৰ্ণিং আমি গিফ্ট দিছে তেতিয়া বি কান্দিছে এতিয়া আমি আহিলো দোচা পেক কৰাইছো আমি দুজনী ইয়াতে খাই যাওঁ ভোক লাগিছে কাৰণে তাৰপিছত আমি টিয়ক যাম কেক পেক কৰিলো ক্ৰীম ৰোল পেক কৰিলো দোচাও পেক হৈ আছে এতিয়া এতিয়া খাই লওঁ দে আমি খালো মেলিলো আৰু মোৰ চুলিটো ঢিলা হৈ গ'ল মজা লাগিলে চিমৰণে দোচা খাই বিৰাট ভাল পায় ভাল পাওঁ কিন্তু
বহুত হল দে সো আমার লগত নাগাল্যান্ডর মোর কাজিনস সিস্টার আইছে একচুয়ালি নাগাল্যান্ডর কি বলবো মোর মার ভনেক সো নাগা মানুহৰ লগত বিয়া হৈছে আসান্তি চলি চুলি কাপলি কাটিব নজানা আর নোয়ারা হলা চুলি কাটা আইলিয়া মোর চুলি কাটি দিবা দে আজি মোর চুলি কাটি দিবা আজি তুমি আজি না আজি মোর চুলি মিলাই দিবা হেপি মাদার্স ডে কারণে আহিছো আকো একো নাই দেরিকে খাবো অলপমান খাম দে হল আমার লাকুয়ার মা দে মোর লাকুয়ার মা আর এয়া হল মোর জন্মদাতা মা বদমাছ আছিলে কিমান বহুত মৰমৰ চ' আমি চকৰ মাৰ ঘৰৰ পৰা আহি পেলাই আমি চিধা আহিছো যোৰহাটলে বুলি আৰু মাক জীয়েকক আজি কোনে পায় হা আজি মাদাৰ্ছ ডে চ' মাক আৰু জীয়েক আমি ওলাই আছো যোৰহাটলে বুলি আমি ডিনাৰ কৰি মেলি ঘৰ ওলামগে যি খাই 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 থাকিম আমি দুজনে মাৰ্কেটিং কৰিম আৰু খুব এনজয় কৰিম চ' লেটছ গো টু যোৰহাট আহি থাকক আপোনালোকে আমাৰ লগত কেনেকুৱা লাগিছে মাইনা আজি ভাল লাগিছে অলপমান মাইণ্ডটো ফ্ৰেছ কৰিবলৈ ওলাই অহা নিচিনা লাগিছে আপোনাৰ মই এতিয়া আহি আহি আমি পেট্ৰল ডিপোজ বিচাৰি ফুৰিছোঁ আমাৰ এতিয়া আমাক এতিয়া দেখাই আছে চ' আমি পেট্ৰল ডিপো বিচাৰি ফুৰিছোঁ চিমৰণ কি হ'ব এতিয়া হা পামি আৰু ন আৰু যোৰত পাইছোঁহি আৰু এতিয়া এতিয়া দেখাইছোঁ মই যোৰত পাইছোঁহি আমি আৰু পাইছোঁহি যোৰত হ'ব নহয় আৰু আমাৰ এইফালে পেট্ৰল আমাক কৈ আছে ভৰোৱা ভৰোৱা আমি কথা পাতি পাতি পাহৰিয়ে থাকিছিলোঁ মানে পেট্ৰল ভৰালো আমি পেট্ৰল ভৰালো আৰু এই আমি পেট্ৰল দিব পেট্ৰল ভৰাই ল'লো আৰু আমি এতিয়া ওলাইছোঁ চিধা আমি এতিয়া চিক চাৰপ্ৰাইজ দিবলৈ হয় না আমি চাৰপ্ৰাইজে দিম ফোন নকৰোঁ এতিয়া আমি কলে আহি পালোহি সারপ্রাইজ দিবলে সবকে সারপ্রাইজ দি আছো না আজি চলো চলতে দেখাব অলপমান চলো ইমান দূৰ আহিছো তেতিয়া ইয়াত যাম নেকি ক'লো ইয়াত আহিব লাগিব
पिछे जुनस्कायत बिया चलि तथापिओ मनटोए आहि पेला आगबहाय निले आमाक आरु हि जेगा बिचारि दिले तार कारण धन्यवाद मनटो तुमाले बहुत बहुत धन्यवाद आमि आहि पालोहि आजि मदर्स डे बुलि मम्मी ट्रीट एटा दिउ मय बलून आसे देखुन तात एफाले बिया एखन चलि आसे माने बिया रिसेप्शन एफाले मम्मी आर मय आइ हेभ बा बेलून बर्थडे आसले सके आजी पूरा धुनिया लगे सो आज सीमा बहुत बहुत धन्यवाद आज मदर्स डे ट्रिप तो बहुत धुनिया के दिशा तुम प्लीज नपाहरिब सब्सक्राइब करिबोले जी अकल नतुन आर मरम दि जाबो है ना मम्मी का फेवरेट फिश फिंगर विथ क्रीम मजा लगी सर और मे मजा लगी खूब भल लगे आज सिमरन ने बहुत धुनिया के ट्रीट दिसे मुक एंड हैप्पी बर्थडे सो अमी जा यहां पर उलाय पिनी घर जाबो लिसु हैप्पी मदर्स डे वंस अगेन थैंक यू सिमरन सुत नी आज बहुत मुक माने हैप्पी ला I cannot explain that. तो याते अमी आज वीडियो तो हमरिसु एंड आकुल पम मम दी जाबो ओके बाय बाय व्लॉग